মৰমৰ ছাত্ৰ-ছাত্ৰীসকল শিৱসাগৰ সমগ্র শিক্ষাৰ ইউটিউব চেনেল ই প্ৰজ্ঞালয় মই তোমালোক সকলোকে স্বাগতম জনাইছো। আমি আলোচনা কৰি আছিলোঁ অষ্টম শ্ৰেণীৰ বিজ্ঞানৰ এটা পাঠ আৰু সেই পাঠটো হৈছে কোষ গঠন আৰু কাৰ্য। এই পাঠটোৰ কিছু কথা আমি ইতিমধ্যে আলোচনা কৰিলোঁ। আমি কি কি শিকিলোঁ এই পাঠটোত? আমি শিকিলোঁ যে কোষ হৈছে জীৱদেহ গঠনৰ আটাইতকৈ ক্ষুদ্ৰতম একক। কোষ আৱিষ্কাৰ কৰিছিল ৰবাৰ্ট হুকে। কোষ ইমানেই ক্ষুদ্ৰ ক্ষুদ্ৰ যে ইয়াক খালী চকুৰে দেখা সাধাৰণতে আমি কোষবোৰ খালী চকুৰে দেখা নাপাওঁ। ই এক মাইক্ৰন পৰ্যন্ত সৰু হ'ব পাৰে, কিন্তু আমাৰ ওচৰত এনেকুৱা কিছুমান কোষো আছে যিবোৰ আকৃতি ডাঙৰ ডাঙৰ, অৰ্থাৎ কেইবা চেণ্টিমিটাৰ পৰ্যন্ত ডাঙৰ হয়, আৰু সেই কোষবোৰ আমি দেখা পাওঁ। আৰু আমি দেখা পোৱা কোষবোৰ কোনবোৰ? আমি দেখা পোৱা কোষবোৰ হৈছে চৰাই চিৰিকটি, পোক পতংগ, মাছ, কাছ ইত্যাদিৰ কণী। এই কোষবোৰ আমি খালী চকুৰে দেখা পাওঁ, অৰ্থাৎ ডাঙৰ ডাঙৰ হয়। আৰু আমাৰ জীৱদেহত থকা বিভিন্ন অংগৰ কোষবিলাকৰ আকৃতি বেলেগ বেলেগ হয়। যেনে আমাৰ তেজত থকা লোহিত ৰক্ত কোষৰ আকৃতি গোলাকাৰ, আমাৰ মাংসপেশীত থকা কোষবোৰৰ আকৃতি হৈছে মাকু আকৃতিৰ, আৰু আমাৰ স্নায়ুতন্ত্ৰৰ কোষবোৰ হৈছে শাখাযুক্ত। আৰু আমি আলোচনা কৰিলো কোষৰ কামৰ বিষয়ে। কোষৰ কাম কি? কোষে এটা জীৱদেহত প্ৰত্যক্ষভাৱে একো কাম নকৰে, কোষে এটা জীৱদেহত পৰোক্ষভাৱে কাম কৰে। অৰ্থাৎ কোষে এটা অংগ গঠন কৰে আৰু সেই অংগটোৰ দ্বাৰা আমাৰ দেহৰ বিভিন্ন কাৰ্য সম্পাদন হয়। এতিয়ালৈকে এই পাঠটোত আমি ইমানখিনি কথাই শিকিলো। তোমালোকে কোষৰ বিষয়ে যিমানখিনি কথা এতিয়ালৈকে শিকিলা, সেই কথাখিনি শিকাৰ পাছত তোমালোকৰ বাৰু মনলৈ আহিছে নেকি যে আমি যদি এটা সৰু কোষ এটা যদি আমি অনুবীক্ষণ যন্ত্ৰৰ সহায়ত চাওঁ, তেতিয়াহ'লে কোষটোৰ মাজত আমি কিবা দেখিবলৈ পাম নেকি? বা এনেকুৱা ধৰণৰ কথা তোমালোকৰ মনলৈ আহিছে নেকি যে যেনেকে এটা জীৱদেহ বিভিন্ন অংগ প্ৰত্যংগৰ দ্বাৰা গঠিত, তেনেকে কোষ এটাও বিভিন্ন অংশৰ দ্বাৰা গঠিত নে কি? বাৰু মনলৈ আহিছেনে বাৰু কথাটো? আমি যদি এটা কোষ অনুবীক্ষণ যন্ত্ৰৰ সহায়ত চাওঁ, আমি সঁচাকৈয়ে তাত কিছুমান বিভিন্ন ধৰণৰ অংশ দেখিবলৈ পাম। আৰু আজি ক্লাছত আমি সেই কোষৰ অংশসমূহৰ বিষয়ে আলোচনা কৰিম। গতিকে আমি এটা কোষৰ উদাহৰণ লৈ পেলাই সেই কোষৰ অংশসমূহনো কেনেকুৱা ধৰণৰ হয় চাই লওঁচোন আহা। মই তোমালোকক কৈছিলো এটা মুৰ্গীৰ কণী এটা কোষৰ উদাহৰণ, নহয় জানো? এতিয়া আমি এটা মুৰ্গীৰ কণীৰ সহায়তে চাই লওঁচোন আহা এটা কোষতনো কি কি অংশ থাকিব পাৰে। তোমালোকে নিশ্চয় ঘৰত কণীৰ আমলেট বনাবলৈ কণী ভঙা দেখিছা, নহয় জানো? এতিয়া এটা কণীত, এটা ভঙা কণীত তোমালোকে কণীটোৰ কি কি অংশ লক্ষ্য কৰা পাৰোঁ কেতিয়াবা মন গৈ চাইছানে? তোমালোকে যদি ভালদৰে মনত পেলোৱা কণী এটাত কি কি থাকে, কণীটোৰ এখন আৱৰণ থাকে, কণীটোৰ বাহিৰত এখন টান এটা আৱৰণ থাকে, তাক যাক আমি কওঁ বাকলি বুলি, কণীৰ বাকলি বা চুকুৰা বুলি কোৱা হয়। কণীটোৰ ভিতৰতে থাকে এটা বগা বিজলুৱা অংশ আৰু তাৰ ঠিক সোঁমাজতে থাকে এটা গোলাকাৰ হালধীয়া বৰণৰ এটা অংশ যাক আমি কওঁ কুহুম বুলি, নহয় জানো? এই তিনিটা অংশই এটা কণীত পোৱা যায়। আমি এটা মুৰ্গীৰ কণীৰ উদাহৰণ লৈ আমি চালো যে এটা কোষতনো কেইটা অংশ থাকিব পাৰে। এটা কোষত প্ৰধানকৈ তিনিটা অংশ থাকে, অৰ্থাৎ এটা মুৰ্গীৰ কণীত যেনেকৈ তাৰ বাকলিখন, ভিতৰৰ বগা অংশটো আৰু বগা অংশৰ ভিতৰৰ কুহুমটো, তিনিটা অংশ থাকে। তেনেকে প্ৰত্যেক সৰু ডাঙৰ কোষ, প্ৰত্যেক সৰু ডাঙৰ কোষ অৰ্থাৎ আমি চকুৰে দেখাই হওক বা নেদেখাই হওক, প্ৰত্যেক সৰু ডাঙৰ কোষৰে প্ৰধানকৈ এই তিনিটা অংশই থাকে। এতিয়া এই তিনিটা অংশকনো কি বুলি কোৱা হয়? এই তিনিটা অংশৰ কিবা নাম আছে নেকি চাই লওঁচোন আহা। মুৰ্গীৰ কণীটোৰ বাকলিটোক কোৱা হয় কোষা বৰণ, যি মুৰ্গীৰ কণীটোক এখন আৱৰণৰ দৰে ঢাকি ৰাখে। সেই বাকলিটোৰ ভিতৰতে থকা বগা জেলিৰ দৰে দ্ৰব্যখিনিক কোৱা হয় কোষ প্ৰৰস। আৰু কোষ প্ৰৰসৰ মাজত থকা, অৰ্থাৎ সেই কণীৰ বগা অংশখিনিৰ মাজত থকা গোলাকাৰ হালধীয়া ৰঙৰ অংশটো, অৰ্থাৎ যাক আমি কুহুম বুলি কওঁ, তাক কোৱা হয় কোষ কেন্দ্ৰ। গতিকে প্ৰত্যেক সৰু ডাঙৰ কোষৰে এই তিনিটাই অংশ, প্ৰধান অংশ এই তিনিটাই, কোষাবৰণ যি কোষটোক এখন আৱৰণৰ দৰে ঢাকি ৰাখে, কোষ প্ৰৰস সেই কোষাবৰণখনৰ ভিতৰতে থকা বগা ৰঙৰ জেলিৰ দৰে পদাৰ্থখিনি, আৰু কোষ কেন্দ্ৰ, কোষ কেন্দ্ৰ হৈছে সেই বগা ৰঙৰ জেলিৰ দৰে পদাৰ্থখিনিৰ ঠিক সোঁমাজতে থকা এটা গোলাকাৰ অংশ। গতিকে প্ৰত্যেক সৰু ডাঙৰ কোষ আমি চকুৰে দেখা, আমি চকুৰে নেদেখা, প্ৰত্যেক সৰু ডাঙৰ কোষৰে এই তিনিটাই প্ৰধান অংশ, কোষাবৰণ, কোষ প্ৰৰস আৰু কোষ কেন্দ্ৰ। ইয়াৰ উপৰিও কিন্তু কোষত আন কিছুমান অংশও থাকে যিবিলাক আমি এটা ভিডিঅ'ৰ সহায়েৰে চাই লওঁচোন আহা। এইটো এটা জীৱকোষৰ উদাহৰণ। এই জীৱকোষটোৰ বাহিৰৰ অংশটো, ঠিক বগা ৰঙৰ অংশটো কোৱা হয় কোষাবৰণ। এই ধৰণৰ এই অংশটো কোৱা হয় কোষাবৰণ, এই কোষটোক আৱৰি ধৰি থাকে। আৰু কোষাবৰণৰ মাজৰ অংশখিনিক কোৱা হয় কোষ প্ৰৰস।
কোষ প্ৰৰোহত তোমালোকে নিশ্চয় মন গৈছা বিভিন্ন ৰঙৰ কিছুমান দ্ৰব্য উপঙি থাকে। ইয়াৰ বিষয়ে আমি ইয়াৰ পিছৰ পৰ্যায়ত আলোচনা কৰিম। এই ধৰণৰ কিছুমান দ্ৰব্য উপঙি থাকে তাক কোৱা হয় এই কোষাবৰণৰ ভিতৰৰ অংশটো কোৱা হয় কোষ প্ৰৰোহ। আৰু কোষ প্ৰৰোহৰ ঠিক সোঁ মাজতে এইটো হৈছে কোষ কেন্দ্ৰ গোলাকাৰ, এইটো হৈছে কোষ কেন্দ্ৰ। আৰু গোলাকাৰ কোষ কেন্দ্ৰটোৰ ভিতৰতো আকৌ এটা গোলাকাৰ অংশ তোমালোকে নিশ্চয় হালধীয়া ৰঙৰ মন কৰিছা, তাক কোৱা হয় অতি কোষ কেন্দ্ৰ, এইটো হৈছে অতি কোষ কেন্দ্ৰ। গতিকে এইকেইটাই হৈছে প্ৰধান এটা কোষৰ অংশ। গতিকে আমি কি পালো, কোষৰ প্ৰধান অংশ তিনিটা, কোষৰ প্ৰধান অংশ তিনিটা। আৰু সেই তিনিটা কি কি, এক নম্বৰ হৈছে কোষাবৰণ, দুই নম্বৰ হৈছে কোষ প্ৰৰোহ আৰু তিনি নম্বৰ হৈছে কোষ কেন্দ্ৰ। গতিকে কোষৰ প্ৰধান অংশ তিনিটা, কোষাবৰণ, কোষ প্ৰৰোহ আৰু কোষ কেন্দ্ৰ। এতিয়া আমি এই তিনিটা অংশৰ বিষয়ে কিছু কথা বহলাই আলোচনা কৰিম। কোষৰ প্ৰথম অংশটো হৈছে কোষাবৰণ। এটা জীৱকোষৰ মই চিত্ৰ তোমালোকক দাঙি ধৰিছো আৰু এই চিত্ৰটো তোমালোকে মন কৰা, কোষটোৰ চাৰিওফালে এটা বগা ৰঙৰ আৱৰণ তোমালোকে দেখিবলৈ পাবা। এই আৱৰণটোক কোৱা হয় কোষাবৰণ। কোষাবৰণৰ কাম হৈছে কোষটোক এটা নিৰ্দিষ্ট আকৃতি দিয়া, কোষটোক সুৰক্ষা প্ৰদান কৰা, কোষটোক আৱৰি ধৰি এটা সুৰক্ষা প্ৰদান কৰা আৰু এটা কোষৰ পৰা আনটো কোষক পৃথক কৰা, এয়াই হৈছে কোষাবৰণৰ কাম। কোষাবৰণ হৈছে ছিদ্ৰযুক্ত আৰু এই ছিদ্ৰবোৰ থকাৰ বাবে কোষটোৰ ভিতৰলৈ বা বাহিৰলৈ বিভিন্ন পদাৰ্থৰ সঞ্চালন হ'ব পাৰে। গতিকে এয়াই হৈছে কোষাবৰণ। কোষটোক আৱৰি ধৰি যিখন আৱৰণ থাকে তাকেই কোৱা হয় কোষাবৰণ। আৰু ই কি কৰে, কোষটোক এটা নিৰ্দিষ্ট আকৃতি দিয়ে, কোষটোক এটা কোষৰ পৰা আন এটা কোষ পৃথক কৰে আৰু কোষটোক সুৰক্ষা প্ৰদান কৰে। কোষৰ দুই নম্বৰ উপাদানটো হৈছে কোষ প্ৰৰোহ। তোমালোকে নিশ্চয় চিত্ৰখনত মন কৰিছা কোষাবৰণৰ মাজৰ এই অংশখিনি, তোমালোকে নিশ্চয় মন কৰিছা। প্ৰত্যেক কোষৰে কোষাবৰণৰ মাজত ঠিক মাজতে কিছুমান জেলিৰ দৰে অংশ পোৱা যায়, কিছুমান জেলিৰ দৰে দ্ৰব্য পোৱা যায়, তাক কোৱা হয় কোষ প্ৰৰোহ। আৰু এই কোষ প্ৰৰোহখিনিৰ মাজতো আকৌ কিছুমান দ্ৰব্য উপঙি থাকে, তাক কোৱা হয় কোষাংগ। এই ধৰণৰ কিছুমান দ্ৰব্য, এই কোষাংগবিলাকৰ নাম হৈছে ৰাইবজম, মাইটোকণ্ড্ৰিয়া, লাইছজম, গলগিবডি ইত্যাদি। ইয়াৰ উপৰিও কোষ প্ৰৰোহত কোষাংগবোৰ থকাৰ উপৰিও কোষ প্ৰৰোহত কিছুমান খালী জেগা থাকে যাক কোৱা হয় ৰসধানি। এতিয়া কোষ প্ৰৰোহণৰ কাম কি, কোষ প্ৰৰোহৰ কাম হৈছে কোষটোক শক্তি প্ৰদান কৰা। বিভিন্ন কাৰ্য সম্পাদন কৰিবৰ বাবে কোষ প্ৰৰোহে কোষটোক শক্তি প্ৰদান কৰে, এয়াই হৈছে কোষ প্ৰৰোহ আৰু কোষ প্ৰৰোহৰ কাম। কোষৰ তিনি নম্বৰ অংশটো হৈছে কোষ কেন্দ্ৰ। এই কোষ কেন্দ্ৰটো কোষৰ আটাইতকৈ প্ৰয়োজনীয় উপাদান, কাৰণ এই কোষ কেন্দ্ৰই কোষৰ সকলোবোৰ কাম কেন্দ্ৰীয়ভাৱে নিয়ন্ত্ৰণ কৰে। কোষ কেন্দ্ৰটো সাধাৰণতে গোলাকাৰ হয় আৰু কোষটোৰ ঠিক সোঁমাজতে অৱস্থিত হয়, অৰ্থাৎ কোষ প্ৰৰোহত ঠিক সোঁমাজতে কোষ কেন্দ্ৰটো উপঙি থাকে। আৰু কোষ কেন্দ্ৰটোৰ ঠিক সোঁমাজতে আকৌ এটা গোলাকাৰ অংশ তোমালোকে মন কৰিছা নিশ্চয় চিত্ৰটোত দেখিবলৈ পাবা, তাক কোৱা হয় অতি কোষ কেন্দ্ৰ। এতিয়া কোষ কেন্দ্ৰনো কাম কি, কোষ কেন্দ্ৰৰ প্ৰধান কামটো হৈছে কোষৰ প্ৰত্যেকটো কামেই কেন্দ্ৰীয়ভাৱে নিয়ন্ত্ৰণ কৰা। ইয়াৰ উপৰিও কোষৰ অতি কোষ কেন্দ্ৰত কিছুমান পকোৱা সূতাৰ দৰে অংশ পোৱা যায় যাক কোৱা হয় ক্ৰমজম। এই ক্ৰমজমৰ কাম কি, বংশানুক্ৰমে পিতৃ মাতৃৰ পৰা সন্তানলৈ জিন কঢ়িয়াই আনি কিছুমান গুণ পিতৃ মাতৃৰ পৰা সন্তানলৈ স্থানান্তৰিত কৰে। তোমালোকে নিশ্চয় মন কৰিছা প্ৰায়বিলাক ল'ৰা ছোৱালীয়ে, প্ৰায়বিলাক সন্তানেই কিছুমান পিতৃ মাতৃৰ পৰা গুণ আহৰণ কৰে, হয় দেখাতেই হওক বা স্বভাৱ চৰিত্ৰতেই হওক, কিছুমান পিতৃ মাতৃৰ পৰা সন্তানলৈ কিছুমান গুণ আহে। এই গুণবিলাকেই ক্ৰমজমে বংশানুক্ৰমে পিতৃ মাতৃৰ পৰা সন্তানলৈ কঢ়িয়াই অনাত আমাক সহায় কৰে। গতিকে এয়াই হৈছে কোষ কেন্দ্ৰ আৰু কোষ কেন্দ্ৰৰ কাম। আমি কি শিকিলোঁ, আমি শিকিলোঁ কোষৰ অংশ তিনিটাৰ বিষয়ে। আৰু কোষৰ অংশ তিনিটা হৈছে কোষাবৰণ, কোষ প্ৰৰোহ আৰু কোষ কেন্দ্ৰ। কোষাবৰণে কোষটোক আৱৰি ধৰি সুৰক্ষা প্ৰদান কৰে, কোষ প্ৰৰোহে কোষটোক শক্তি দিয়ে আৰু কোষ কেন্দ্ৰই কোষটোক পৰিচালনা কৰে। সকলো জীৱদেহ কোষেৰে গঠিত, নহয় জানো? সকলো জীৱদেহ কোষেৰে গঠিত, অৰ্থাৎ সকলো উদ্ভিদৰ দেহ আৰু সকলো প্ৰাণীৰ দেহ কোষেৰে গঠিত। এতিয়া তোমালোকৰ মনত এটা প্ৰশ্ন আহিছে নেকি যে সকলো প্ৰাণীৰ কোষ আৰু সকলো উদ্ভিদৰ কোষ একেই নে বেলেগ, বা উদ্ভিদ কোষ আৰু প্ৰাণী কোষবোৰ একেই নে তাহাঁতৰ মাজত
কিছুমান তাহাঁতৰ মাজত কিছুমান আমি পার্থক্য দেখা পাওঁ। আহাচোন চাই লওঁ। উদ্ভিদ কোষ আৰু প্ৰাণী কোষৰ পার্থক্য বুজাবৰ বাবে মই তোমালোকক দুখন চিত্ৰ দাঙি ধৰিছোঁ, এটা প্ৰাণী কোষ আৰু এটা উদ্ভিদ কোষৰ চিত্ৰ দাঙি ধৰিছোঁ। ইতিমধ্যে মই তোমালোকক এটা প্ৰাণী কোষৰ উদাহৰণ লৈ কোষৰ অংশকেইটাৰ বিষয়ে ক'লোঁ। এটা কোষত প্ৰধানকৈ তিনিটা অংশ থাকে, কোষাবৰণ, কোষটোক আৱৰি ধৰি থাকে। কোষাবৰণৰ ভিতৰ অংশখিনিক কোৱা হয় কোষপ্ৰৰস, আৰু সেই কোষপ্ৰৰসত কিছুমান কোষাংগ উপঙি থাকে আৰু তাত কিছুমান ৰসঘানি থাকে, আৰু কোষটোৰ ভিতৰত একেবাৰে সোঁমাজতে থাকে কোষ কেন্দ্ৰ। উদ্ভিদ কোষৰো প্ৰাণী কোষৰ দৰে সেই একেকেইটা অংগই থাকে, কিন্তু ইয়াৰ উপৰিও উদ্ভিদ কোষত প্ৰাণী কোষতকৈ কেইটামান বস্তু, কেইটামান অংশ অধিক থাকে। আমি সকলোৱে জানো যে উদ্ভিদ সাধাৰণতে প্ৰকৃতিৰ বুকুত মুকলিকৈ থাকে আৰু উদ্ভিদে চলাচল কৰিব নোৱাৰে, গতিকে উদ্ভিদক প্ৰাণীতকৈ অধিক সুৰক্ষাৰ প্ৰয়োজন হয়। সেইবাবে উদ্ভিদ কোষত প্ৰাণী কোষতকৈ এখন আৱৰণ বেছিকৈ থাকে। অৰ্থাৎ প্ৰাণী কোষত যেনেকৈ কোষটোক আৱৰি এখন আৱৰণ থাকে যাক কোৱা হয় কোষাবৰণ, উদ্ভিদ কোষতো কোষাবৰণখন থাকে আৰু ইয়াৰ উপৰিও উদ্ভিদ কোষত আন এখন আৱৰণ থাকে, কাৰণ উদ্ভিদক অধিক সুৰক্ষাৰ প্ৰয়োজন, আৰু সেই আৱৰণখনক কোৱা হয় কোষ বেৰ। গতিকে প্ৰাণী কোষত কেৱল কোষাবৰণ থাকে, কিন্তু উদ্ভিদ কোষত কোষাবৰণৰ উপৰিও আন এখন আৱৰণ থাকে, তাক কোৱা হয় কোষ বেৰ। দুই নম্বৰ পাৰ্থক্যটো হৈছে কোষৰ কোষপ্ৰৰসত যি ৰসধানি থাকে, উদ্ভিদ কোষৰো ৰসধানি থাকে, প্ৰাণী কোষৰো ৰসধানি থাকে, কিন্তু প্ৰাণী কোষৰ ৰসধানীবোৰ সৰু সৰু আৰু উদ্ভিদ কোষৰ ৰসধানীবোৰ ডাঙৰ ডাঙৰ। তোমালোকে চিত্ৰ দুখনত উদ্ভিদ কোষ আৰু প্ৰাণী কোষৰ ৰসধানীটো মন কৰাচোন। প্ৰাণী কোষৰ ৰসধানীটো তোমালোকে মন কৰা সৰু সৰু হয়, কিন্তু উদ্ভিদ কোষৰ ৰসধানীটো ডাঙৰ হয়। ইয়াৰ উপৰিও উদ্ভিদ কোষত কোষপ্ৰৰসত কিছুমান প্লাষ্টিড নামৰ ৰঞ্জক পদাৰ্থ পোৱা যায়। প্লাষ্টিড বিভিন্ন ৰঙৰ হয়, এই প্লাষ্টিড নামৰ ৰঞ্জক পদাৰ্থবোৰ বিভিন্ন ৰঙৰ হয়। তাৰ মাজতে প্লাষ্টিডত ক্লৰ'ফিল নামৰ এবিধ পদাৰ্থ থাকে যাৰ ৰং হয় সেউজীয়া। উদ্ভিদ কোষতে সেই প্লাষ্টিক পোৱা যায় আৰু প্লাষ্টিডত ক্লৰ'ফিল পোৱা যায়। ক্লৰ'ফিলৰ ৰং সেউজীয়া হোৱাৰ বাবে উদ্ভিদ কোষৰ ৰং সাধাৰণতে সেউজীয়া হয়। সেই প্লাষ্টিড সাধাৰণতে উদ্ভিদ কোষত থাকে, কিন্তু প্ৰাণী কোষত নাথাকে। গতিকে এয়াই হৈছে উদ্ভিদ কোষ আৰু প্ৰাণী কোষৰ পাৰ্থক্য। গতিকে আমি উদ্ভিদ কোষ আৰু প্ৰাণী কোষৰ কি কি পাৰ্থক্য পালোঁ, আমি কেইটামান পাৰ্থক্য পালোঁ উদ্ভিদ কোষ আৰু প্ৰাণী কোষৰ, সেইকেইটা হৈছে উদ্ভিদ কোষত কোষবেৰ থাকে, কোষাবৰণৰ উপৰিও উদ্ভিদ কোষত আন এখন আৱৰণ থাকে, সেইখন হৈছে কোষবেৰ, যি প্ৰাণী কোষত নাথাকে। প্ৰাণী কোষত কোষবেৰ নাথাকে, মাত্ৰ উদ্ভিদ কোষতহে কোষবেৰ পোৱা যায়। উদ্ভিদ কোষত দুই নম্বৰ, উদ্ভিদ কোষত প্লাষ্টিড থাকে, কিন্তু প্ৰাণী কোষত প্লাষ্টিড নাথাকে। প্লাষ্টিডে উদ্ভিদৰ ৰং সেউজীয়া কৰে, আৰু উদ্ভিদ কোষৰ ৰসধানীবোৰ ডাঙৰ ডাঙৰ হয়, কিন্তু প্ৰাণী কোষৰ ৰসধানী সৰু সৰু হয়। ৰসধানী অৰ্থাৎ কোষপ্ৰৰসৰ মাজত থকা খালী জেগাবোৰ, উদ্ভিদ কোষৰ ৰসধানী ডাঙৰ ডাঙৰ, প্ৰাণী কোষৰ ৰসধানী সৰু। গতিকে আমি উদ্ভিদ কোষ আৰু প্ৰাণী কোষৰ এই তিনিটাই পাৰ্থক্য পালো। কোষ গঠন আৰু কাৰ্য এই পাঠটোত আজি আমি কি কেইটা কথা শিকিলো বাৰু? আমি শিকিলো কোষৰ অংশ কেইটাৰ বিষয়ে। কোষৰ অংশ, প্ৰধানকৈ কোষৰ অংশ তিনিটা, কোষাবৰণ যি কোষটোক আৱৰি ধৰি সুৰক্ষা প্ৰদান কৰে, কোষটোক নিৰ্দিষ্ট এটা আকৃতি দিয়ে আৰু ইটো কোষৰ পৰা সিটো কোষ পৃথক কৰে, সেয়াই হৈছে কোষাবৰণ। কিন্তু প্ৰাণী কোষত কোষাবৰণ থাকে, কিন্তু উদ্ভিদ কোষত কোষাবৰণৰ উপৰিও আন এখন আৱৰণ থাকে যাক কোৱা হয় কোষ বেৰ। কোষৰ দুই নম্বৰ অংশটো হৈছে কোষপ্ৰৰস। কোষপ্ৰৰসে কোষটোক শক্তি প্ৰদান কৰে। কোষপ্ৰৰসত আন কিছুমান দ্ৰব্য উপঙি থকা দেখা পোৱা যায়, সেইবিলাকক কোষাংগ বুলি কয়। কোষাংগবিলাক হৈছে মাইটকণ্ড্ৰিয়া, চাইটোপ্লাজম, গলগি বডি ইত্যাদি। কোষৰ তিনি নম্বৰ অংশটো হৈছে কোষ কেন্দ্ৰ। আৰু কোষ কেন্দ্ৰই কি কৰে, কোষক কেন্দ্ৰীয়ভাৱে নিয়ন্ত্ৰণ কৰে। ইয়াৰ উপৰিও কোষ কেন্দ্ৰত কিছুমান পকোৱা সূতাৰ দৰে অংশ পোৱা যায় যাক কোৱা হয় ক্ৰমজম। আৰু ক্ৰমজমৰ কাম কি, জিন কঢ়িয়াই পিতৃ মাতৃৰ পৰা সন্তানলৈ কিছুমান গুণ কঢ়িয়াই আনে। কোষৰ এইকেইটাই অংশ। আৰু আমি শিকিলো উদ্ভিদ কোষ আৰু প্ৰাণী কোষৰ পাৰ্থক্য। উদ্ভিদ কোষ আৰু প্ৰাণী কোষত তিনিটা পাৰ্থক্য পোৱা যায়। উদ্ভিদ কোষত ৰসধানী ডাঙৰ, প্ৰাণী কোষৰ ৰসধানী সৰু। উদ্ভিদ কোষত প্লাষ্টিড পোৱা যায়, কিন্তু প্ৰাণী কোষত প্লাষ্টিড পোৱা নাযায়। উদ্ভিদ কোষত কোষবেৰৰ উপৰিও আন এখন কোষাবৰণৰ উপৰিও আন এখন আৱৰণ থাকে যাক কোষবেৰ বুলি কোৱা হয়, কিন্তু প্ৰাণী কোষত কোষবেৰ পোৱা নাযায়। কোষ গঠন আৰু কাৰ্য এই পাঠটোৰ পৰা আমি এইখিনি কথাই শিকিলো। আশা কৰো তোমালোকে পাঠটো আয়ত্ত কৰিব পাৰিছা। পাঠটোৰ লগত জড়িত হৈ থকা পাঠভিত্তিক প্ৰশ্নখিনি তোমালোকে কৰি উলিয়াবলৈ চেষ্টা কৰিবা। গতিকে আজিলৈ সামৰো, ধন্যবাদ।